नमस्कार इनसाइड एनिर स्टूडियोत मैं रंजिता राभा आमार निर्वाचनी विशेष अनुष्ठान एमएलए रिपोर्ट कार्ड आज भोटारे रिपोर्ट कार्ड दिब पूब गुवाहाटी समष्टिर विधायक सिद्धार्थ भट्टाचार्यर की रिपोर्ट कार्ड दिए चाओ निर्वाचनर दिन चमु चापिछे इतिमध्ये राजनैतिक दल समूहे तीव्र गतित आरम्भ करिछे निर्वाचन केन्द्रिक सभा समष्टि समूहत विधायकर तत्परता तत्पर হৈছে টিকট প্রত্যাশী সকলো পূব গুৱাহাটী সমষ্টিটো নির্বাচনী বতাহ ভালকৈ বলিছে আজি পূব গুৱাহাটী সমষ্টিৰ ভোটারে দিব বিধায়ক সিদ্ধার্থ ভট্টাচার্যর রিপোর্ট কার্ড কামখিনি ভালে কৰিছে রাস্তা সস্তা বনাইছে সেখানে হব লাগে সাগে কিন্তু আমার এই সাউথ দক্ষিণ হরণিয়া লাইনত পানির সুবিধা আছে পানীটো মই ইমান গম নাপাওঁ বেলেগ ছাইড কি আছে কিন্তু আমাৰ লাইনটো তো ভালে আছে আগৰ পৰাই ভাল আছে আৰু ৰাস্তাবোৰ ভাল কৰিছে সেইটো গম পাওঁ আৰু কাম কৰিছে নকৰাকে নাই কাম কৰিছে আৰু বস্তুবোৰ এই লকডাউনৰ সময়ত কিবা কানি চাউল তাউলো ভগাইছে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই কি কাম কৰিলে সমষ্টিৰ মোৰ ব্যক্তিগত হোৱা নাই কিন্তু এনে হেৰি হিচাপে হৈছে আৰু কৰিছো নাই কৰা বুলি ক'ব নোৱাৰি মানে যিখিনি য'ত য'ত দৰকাৰ হৈছে তাতে হয়তো হোৱা নাই য'ত য'ত দৰকাৰ হোৱা নাই তাতে কিছুমান কাম হৈছে সেইখিনিয়ে আৰু সিদ্ধাৰ্থ ভট্ট এম এল এ কাম কৰিছেনে আপুনি সহায় সুবিধা কিবা পাইছেনে নাই আনহাতে একাংশৰ মতে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই বিশেষ উন্নয়ন কৰা নাই সমষ্টিৰ 2016ৰ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ প্ৰতিদ্বন্দ্বী ববিতা শৰ্মাই কি কয় সিদ্ধাৰ্থ ভট্টাচাৰ্য সন্দৰ্ভত যোৱা 5 বছৰ তেওঁলোকে বহুতো প্ৰতিশ্ৰুতি দিছিল গুৱাহাটীবাসী ৰাইজক যেতিয়া তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু আজি দেখিছোঁ যে গুৱাহাটীবাসীৰ আটাইতকৈ ডাঙৰ সমস্যা হৈছে খোৱাপানী যিটো খোৱাপানী প্ৰকল্প আমাৰ কংগ্ৰেছ চৰকাৰ থাকোঁতে প্ৰায় সম্পূৰ্ণই হৈছিলে 2017ত সম্পূৰ্ণ হৈ গ'লহেঁতেন কিন্তু তেওঁলোকে সেইটো আজিলৈকে সম্পূৰ্ণ নকৰিলে কিয় নকৰিলে সেইটো এটা ডাঙৰ প্ৰশ্ন আজি মানুহে গুৱাহাটীবাসী ৰাইজে পানী কিনি খাব লগা পৰিস্থিতি হৈছে য'ত ব্ৰহ্মপুত্ৰ নদীখন কাষতে বৈ গৈছে গতিকে সেইটো এটা ডাঙৰ প্ৰশ্ন দ্বিতীয়টো হৈছে যে কেন্দ্ৰীয় চৰকাৰে স্মাৰ্ট চিটি হিচাপে গুৱাহাটীক বাছি লৈছিলে স্মাৰ্ট চিটিৰ ক্ষেত্ৰত আমি আজি কি দেখিছোঁ একোৱেইটো দেখা নাই সেই স্মাৰ্ট চিটিৰ পইচাখিনি কি হ'ল সেই ধনখিনি কি হ'ল আজি দেখিছোঁ নলা নৰ্দমাবোৰ একেই হৈ আছে তেনেকৈ একো চাফা কৰা হোৱাই নাই আৰু যেতিয়া গৰম দিন আহিব তেতিয়া আকৌ মানুহৰ একেই সমস্যা হ'ব ফ্লেশ ফ্লাডছৰ সমস্যা হ'ব লগতে আমি দেখিছোঁ যিমানবোৰ পাহাৰ অঞ্চল আছে তাত বহুত ঘৰাখহনীয়া হয় তাৰ কাৰণে বৰষুণৰ বতৰত তাৰ কাৰণেও যিখিনি তলৰ মানুহখিনি ফ্লাডৰ প্ৰব্লেম হয় সেই পাহাৰ অঞ্চলত গাৰ্ড ৱাল দিয়াৰ ব্যৱস্থা কৰিব লাগিছিল সেইটো কৰিছেন নে আমি আজিলৈকে দেখা নাই হৈ উঠা নাই সেইবোৰ আমাৰ প্ৰতিশ্ৰুতি আছিল মই যেতিয়া উঠিছিলোঁ তেতিয়া আমি কৈছিলোঁ যে আমি সেইবোৰ সমাধান কৰিব চেষ্টা কৰিম কিন্তু তেওঁলোকেও কৈছিল তেওঁলোকে কৰিব বুলি কিন্তু আজিলৈকে আমি হৈ উঠা বহু অঞ্চল আমি দেখিছোঁ এতিয়াও ষ্ট্ৰীট লাইট নাই অন্ধকাৰময় অৱস্থা হৈ আছে সেইবিলাক আমাৰ নাৰী সুৰক্ষাৰ ক্ষেত্ৰতো বহুতো এটা ডাঙৰ প্ৰব্লেম হয় যদি ষ্ট্ৰীট লাইট নাথাকে গতিকে চুৰ ডকাইতিও বেছি হয় সেই তেনেকুৱা ধৰণৰ প্ৰব্লেমো আমি দেখিছোঁ তেওঁলোকৰ ডাঙৰ ডাঙৰ হৰ্ডিঙো আমি দেখিছিলোঁ যে 24 ঘণ্টা বিজুলী থাকিব বুলি কিন্তু এতিয়া কি হ'ল 24 ঘণ্টাতো বিজুলী নাই লোড শ্বেডিংটো আমি দেখিয়ে আছোঁ পায়েই আছোঁ কিন্তু নিজৰ 5 বছৰীয়া কৰ্মৰাজি সন্দৰ্ভত কি কয় সিদ্ধাৰ্থ ভট্টাচাৰ্যই আমি প্ৰত্যেক বছৰে আমি গোটেইখিনি কাম যি কৰিলোঁ সেই কামবিলাকৰ এনেকুৱা বাৰ্ষিক প্ৰতিবেদন এখন ধৰি লওক 2016-17 এইখন হ'ল গৈ 17-18 তাৰপিছত 18-19 19-20 এনেকৈ প্ৰত্যেক বছৰে আমাৰ এই বাৰ্ষিক প্ৰতিবেদন লোৱা হয় আৰু তাত বিতংভাৱে আমি গোটেইখিনি কাক ক'ত কি দিয়া হ'ল কিমান দিয়া হ'ল ক'ত কি হ'ল গোটেইখিনি তথ্য প্ৰকাশ কৰি আহিছোঁ গতিকে সেই ক্ষেত্ৰত আমি সম্পূৰ্ণ স্বচ্ছতা
আমি বজাই রাখিছো আৰু ৰাইজেও এই সম্পৰ্কে সন্তুষ্ট। কিন্তু ভট্টাচাৰ্যই কোৱা ধৰণে কিমান উন্নয়ন হৈছে সমষ্টিৰ ফাণ্ডসমূহ সঠিকভাৱে ব্যৱহাৰ হ'লনে? 2020 চনত আমি প্ৰথমে আৰম্ভণি হ'ল কান্দোলন লৈ, তেওঁ উন্নয়নমূলক কামবোৰ সম্পূৰ্ণ স্তব্ধ হৈ পৰিলে। পৰৱৰ্তী সময়ত যেতিয়া কৰোণা মহামাৰী হ'ল, তেতিয়া যিটো লকডাউন হ'ল, সেই লকডাউনৰ সময়ত আমাৰ গোটেই কাম কাজবোৰ, যিখিনি মানুহ লকডাউনৰ বাবে প্ৰভাৱান্বিত হৈছিলে, যিখিনি মানুহ বিপদত পৰিছিলে, সেইখিনি মানুহক কিভাবে আমি সহায় কৰিব পাৰোঁ সেইখিনিতে আমি ব্যস্ত হৈ থাকিলোঁ। গতিকে উন্নয়নৰ যিখিনি কাম, উন্নয়নৰ কামবোৰ কিছুভাৱে স্থগিত হৈছে। কি কাম ৰৈ গ'ল পূব গুৱাহাটী সমষ্টিত? আমাৰ গুৱাহাটীত যিটো পানী যোগান আঁচনি, এই গুৱাহাটী পানী যোগান আঁচনিটো বিভিন্ন কাৰণত মৃত হৈ গৈছিলে। সেই মৃত আঁচনিটো পুনৰ্জীৱিত কৰি পূৰ্ণ কৰাৰ বাবে মোৰ এটা প্ৰচেষ্টা আছিলে। আমি প্ৰায় 75% অগ্ৰগতি লাভ কৰিছোঁ। কিন্তু এইবাৰ 2020 চনত এই যে কৰোণাৰ বাবে আমাৰ লকডাউন হ'ল, এই লকডাউনৰ বাবে সেই কামটো অসম্পূৰ্ণ হৈ আছে। মোৰ এটাই ইচ্ছা থাকি গ'ল যে সেইটো যদি সম্পূৰ্ণ কৰিব পাৰিলোঁ হয়, তেতিয়া মোৰ নিজৰো মনত এটা ভাল লাগিলে হয়। খবৰ ওলাইছে এইবাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্য বঞ্চিত হ'ব টিকটৰ পৰা। 2021 চনত সমষ্টিৰ ভোটাৰে কাক বিচাৰে বিধায়ক হিচাপে? আমি পূব গুৱাহাটী, আমি এই স্থানমাৰীত থাকোঁ, পূব গুৱাহাটী চাই আছে নাই? পূব গুৱাহাটী সমষ্টি শান্তনু ভৰালী। আনহাতে টিকট সন্দৰ্ভত কি কয় বৰ্তমানৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই? পূব গুৱাহাটী সমষ্টিত মই যিহেতু ইয়াৰে বিধায়ক হৈ আছোঁ, মই আশা কৰিছোঁ যে দলেও মোক এই পুনৰবাৰ প্ৰাৰ্থিত্ব দিব, আৰু সেই হিচাপে মই কাম কাজখিনি কৰি আছোঁ। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাক্তন সভাপতি ভট্টাচাৰ্যই 2016 চনৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ ববিতা শৰ্মাক 96,637 ভোটত পৰাস্ত কৰে। এইবাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা শান্তনু ভৰালীয়ে টিকট লাভ কৰিব বুলি বাতৰি ওলাইছে। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মতে এয়া উৰা বাতৰি। সৰুতে শিকাইছিলে যে উৰা বাতৰিত কাণ নিদিবা, পূব গুৱাহাটী সমষ্টিৰ ভোটাৰে ৰিপৰ্ট কাৰ্ড দিলে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ। একাংশৰ মতে ব্যক্তিগতভাৱে উন্নয়ন হোৱাৰ লগতে উন্নয়ন হৈছে সামাজিকভাৱেও, আৰু আন একাংশৰ মতে কেৱল সমষ্টিটোৰহে উন্নয়ন হৈছে। অৱশ্যে নিৰ্বাচনী ফলাফলেহে স্পষ্ট কৰিব এইবাৰ পূব গুৱাহাটী সমষ্টি কাৰ হাতলৈ যায়।